সুতুতে সুতিয়ে সরাই মাতিলে তুলে সেরেঙ্কুই মনত পরে কাহত নি দেখিলে সুতুতে সুতিয়ে সরাই মাতিলে তুলে সেরেঙ্কুই মনত পরে কাহত নি দেখিলে তোরে ককাল টঙালিখ দেখি সেনাই মোৰ বাখৰৈ বিহু বুলিলে নাচো নাচো লাগে সেনাই মোৰ বাখৰৈ। হাই ফ্ৰেণ্ডছ, কি খবৰ? ভালে আছে নিশ্চয় সকলো। আজি মোৰ লগত স্পেচিয়েলি স্পেচিয়েল গেষ্ট দুজন আছে। এইফালে দেখিছে শ্ৰুতি গোস্বামী, অসমৰ দ্য ভইচ অৱ ইণ্ডিয়া কিডছৰ ছেকেণ্ড ৰানাৰ্ছ আপ শ্ৰুতি, আমাৰ অসমৰ ছিংগাৰ, খুব মৰম লগা। আৰু এইফালে আছে আমাৰ সকলোৰে মৰমৰ কৰিঅ'গ্ৰাফাৰ মৃত্যুপৰ্ণ চক্ৰৱৰ্তী। ৱেলকাম দুইজনকে। আৰু আমি কথা পাতিম, তেওঁলোকৰ লগত কথা পাতিম, কিন্তু তাৰ পূৰ্বে কিছু বিহাইণ্ড দ্য চিন চাই লওক, কিছু শ্বট আপোনালোকৰ কাৰণে আজি দেখুৱাম। কিন্তু তাৰপিছত কিহৰ কাৰণে দেখুৱালোঁ সেই সকলোবোৰ কথা পাতিম। I just want everyone to kiss a little bit. Go! Oh, sorry, sorry. Audience. এতিয়া আমাৰ এই জলিউডটো বনাব মিটিং চিটিং বনাই সেইটো কমি যাব, মই বহুত কমি যাব। আমাৰ এইজন মানে ওৱান টেক শ্বট ন, গান ন, ডান্স বেছি তাত
আমার পর্ণডা ডান্সার ওলাই এ মিটু পর্ণডা সরি মই পর্ণডা বলি পর্ণডা ডাড়ি জাম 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 আৰু আপোনালোকে ইতিমধ্যে দেখিলে খুব ধুনীয়া ধুনীয়া দৃশ্য কেইটামান দেখিলে এতিয়া মই নকওঁ শ্ৰুতিয়ে ক'ব কি দেখিলে আচলতে মই আৰু মিতুদা বহি আছে আমি এটা খুব ধুনীয়া আৰু ইনোভেটিভ এটা নতুন প্ৰজেক্টত কাম কৰি আছোঁ আৰু আচলতে এটা নতুন মোৰ হিচাপে এটা নতুন কনচেপ্টেই ক'ব পাৰি গানৰ ফালৰ পৰাই হওক বা ভিডিঅ'ৰ ফালৰ পৰাই হওক গানটো এটা মানে অসমীয়া ফকত এটা নতুন এটা ৱেষ্টাৰ্ণ মডাৰ্ণাইজেশ্যনৰ টাচ আছে আৰু লগতে ভিডিঅ'টো কিছুমান অলপ নতুন নতুন ট্ৰেণ্ড আনিবলৈ চেষ্টা কৰিছোঁ আৰু সঁচাকৈ মৃত্যুপৰ্ণ দাটো খুবেই গোটেই অলমষ্ট ক্ৰেডিট মৃত্যুপৰ্ণ দাতালৈ যায় মৃত্যুপৰ্ণ কৰিঅগ্ৰাফ কৰিছে মৃত্যুপৰ্ণৰ লগত আমি পাতিম বাৰু সেইখিনি কিন্তু আপোনালোকক এইখিনিতে কওঁ যে শ্ৰুতিৰ এইটো প্ৰথম মিউজিক ভিডিঅ' হয়নে হয় মোৰ প্ৰথম মিউজিক ভিডিঅ' সেইকাৰণে খুব মানে এক্সাইটেড আৰু ৰিলিজিং চুন ৰিলিজ হ'ব গৈ আছে এইটো মাহতে কেতিয়ালৈ কিবা ভাবিছা আজি ডিচাইড কৰিছোঁ ১৮ তাৰিখ হ'ব ১৮ তাৰিখে হ'বই চ' খুব ধুনীয়া গান এটা আহি আছে আপোনালোকে ইতিমধ্যে গম পালে গানটোৰ বিষয়ে অকণমান কিন্তু আৰু কিবা কিবি ছাৰপ্ৰাইজ থাকিব নেকি হয় একচুৱেলি ছাৰপ্ৰাইজ বুলি ক'ব পাৰি বহুতো মানুহে জানে অলৰেডি মানে বস্তুটো কিন্তু হ'লেও এটা ছাৰপ্ৰাইজ এলিমেণ্ট কি এই ভিডিঅ'টোত মানে সকলোৱে এটা দেখিব পাৰিব বেলেগ ৰূপত দেখিব পাৰিব এতিয়া বাৰু কৈ নিদিওঁ কাৰণ কিন্তু মানে ছাৰপ্ৰাইজ এটা পানী হৈ যাব পানী হৈ যাব সেইকাৰণে সকলোকে ৱেইট কৰাই থৈছোঁ মৃত্যুবৰ্ণ শ্ৰুতি কেনেকুৱা কৰিছে এইবাৰ প্ৰথম তাই কৰিছে তাকো মৃত্যুবৰ্ণৰ লগত কৰিছে কৰিঅ'গ্ৰাফী তুমি কৰিছা এক্সপিৰিয়েঞ্চ মোৰ খুবেই ভাল ডাঙৰ থাকি এইকেইদিন মোৰ কাম চলি আছিলে কণ্টিনিউ চ' মই ৰিহাৰ্চেলত টাইম দিব নোৱাৰিলোঁ মই এচিষ্টেণ্টজনক কল কৰি সুধিছোঁ মানে যে তাই কেনেকুৱা কৰিছে ৰিহাৰ্চেল টাইমত চ' সি কৈছে বহুত ভাল মানে চ' কি ভাল সেইটো মই নকওঁ বাৰু তাই চ' কি ভাল তাৰপিছত মই বহুত টেক ল'ব লগা হোৱা নাই ন মই তাইৰ কাৰণে ৰিটেকে কৰা নাই ডাঙৰ আৰু ডাঙৰ কথা কি এক্সপ্ৰেশ্যন তাইক মই নক'লোৱেই মানে কাৰণ মই যিটো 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 বস্তু যিটো বিচাৰিছিলোঁ এক্সপ্ৰেশ্যন সেইটো অলৰেডি তাই দিয়েই আছে তাৰপিছত আৰু মই কি ক'ম জাষ্ট এটা দুটা জেগাত মই লুকছটো ক'ত ৰাখিব লাগে সেইটো কৈছোঁ তাত বাইৰে বেলেগ একো কোৱা নাই শ্ৰুতি এতিয়া কি কৰি আছে এইখিনি কথা পাতিম কিন্তু তাৰ আগত শ্ৰুতি গানটো অকণমান আমাৰ ভিউৱাৰ্ছৰ কাৰণে অলপমান চাৰি লাইন শুনাই দিলে ভাল হয় এই গীতটি গুণগুণোৱাৰ আগতে মই আচলতে কিছুমান স্পেচিয়েল ক্ৰেডিটছ আছে সেই ক্ৰেডিটছখিনি দি ল'ব বিচাৰিছোঁ প্ৰথমেতো মিউজিক যোনে এৰেঞ্জ কৰিছে নিহিত দাস দা তেওঁ ৰঙীয়াই হয় আৰু মই খুব সৰুৰে পৰা পাই আহিছোঁ তেওঁৰ মিউজিকে এটা সঁচাকৈ স্পেচিয়েল টাচ আনিছে এই গীতটিত আৰু লগতে এটা গান সুৰ আৰু লিৰিক্স সেইটো মেইন বস্তু গানৰ সেইকাৰণে লিৰিক্সটো যোনে কৰিছে তেওঁৰ নাম হৈছে দক্ষধৰ দাস আৰু আচলতে মোৰ এই গীতটি এটা খুব মানে স্পেচিয়েল বুলি কিয় ক'ব পাৰিম কাৰণ কি এই যোন লিখিছে গীতিকাৰজন তেওঁ আচলতে বিশেষভাৱে সক্ষম আৰু মানে চকুৰে দেখা নাপায় কিন্তু হ'লেও ইমান এটা দুইটা চকুৰে দেখা নাপায় কিন্তু হ'লেও ইমান এটা ধুনীয়া কলা লিখিছে ইমান ধুনীয়াকৈ শব্দ হয় সেইকাৰণে গীতটো বাৰু গাই দিছোঁ মই মাজৰ পৰা আধা গাই দিছোঁ যাতে অলপ চাছপেন্সটো সকলোৰে থাকে চুতে চুতীয়া চৰাই মাতিলে তোলে চেৰেংকৈ মনতো পৰে কাষত নেদেখিলে চুতে চুতীয়া চৰাই মাতিলে তোলে চেৰেংকৈ মনতো পৰে কাষত নেদেখিলে তোৰে ককালত টঙালিখ দেখি চেনাই মোৰ বাখৰৈ বিহু বুলিলে নাচো নাচো লাগে চেনাই মোৰ বাখৰৈ চেনাই মোৰ বাখৰৈ ৱাও মোৰ ইমান ভাল লাগিছে মই ৰখোৱাই নাই তুমি আৰু গাই থাকিব লাগিছিল ইমান নালাগে বাৰু ন ঠিক আছে এতিয়া শ্ৰুতি গোস্বামীকতো আপোনালোকে জানেই ৰিয়েলিটি শ্ব'ত ইমান নাম কঢ়িয়াই আনিছিলে কিন্তু এইখিনিতে অকণমান বায়'গ্ৰাফীটো তোমাৰ আমাৰ ভিউৱাৰ্ছৰ কাৰণে আজিৰ ভিডিঅ'টোত শেষত মানে তোমাৰ মা দেউতাৰ নাম আৰু ঘৰৰ পৰিচয় মই যিহেতু সকলোৱে জানে মোৰ নাম শ্ৰুতি গোস্বামী সেইখিনি আৰু মোৰ মা দেউতা আচলতে মোৰ মাৰ নাম মিতালী গোস্বামী আৰু পাপাৰ নাম মঞ্জুলমণি গোস্বামী মোৰ পাপাই ৰেলৱেত চাকৰি কৰে আৰু মোৰ আচল ঘৰ মোৰ জইণ্ট ফেমিলি আৰু আমি সকলোবোৰ বিষ্ণুপুৰত থাকোঁ আৰু কিন্তু যিহেতু মোৰ পাপাই ৰেলৱেত চাকৰি কৰে সেইবাবে উজান বজাৰত কোৱাৰ্টাৰত থাকোঁ
আৰু দুইটা পিনে থাকিব লগা হয় দুইটা পিনে থাকিব আৰু পঢ়া পাতি কথাটো কৈ দিয়া এবাৰ তুমি বিখেক হয় আসলে মই 10 পাইছো এবাৰ আৰু নেক্সট ইয়াৰ মোৰ HSLC বুলি হ'ব কাৰণে হেতু পিনে প্ৰিপেয়াৰ হৈ থাকিব লগা হৈছে কিন্তু লগতে গানটো লৈ গৈছো ইমানখিনি পাৰ চেষ্টা কৰিয়ে গৈছো আৰু সেইখিনি গতিকে শ্ৰুতি এতিয়া অকণমান ডাঙৰ হ'ল সাৰপ্ৰাইজটো লৈ যাব লাগিব সাৰপ্ৰাইজটো লৈ যাব সাৰপ্ৰাইজ আছে সেইটো চাব আপোনালোকে 18 তাৰিখে কিন্তু শ্ৰুতি এতিয়া ডাঙৰ হ'ল তেতিয়া কিমান আছিলে কিমান ক্লাছত যেতিয়া তুমি ৰিয়েলিটি শ্ব'তে গৈছিলো আৰু এতিয়া 20 ছেকেণ্ড হৈ 3 বছৰ যে পাৰ হৈ গ'ল আৰু সেইকাৰণে খুব মানে ডাঙৰ গেপ এটা বুলি ক'ব পাৰি আৰু ডাঙৰ গেপ আৰু পঢ়া পাতিটো অকণমান কনচেনট্ৰেট কৰি আছিলে সেইকাৰণে মাজতে ইমান কৰা নাই নহয় পঢ়াটো লগতে লৈ যাবলগীয়া হৈছে যিহেতু কিন্তু এবাৰ পঢ়াটো হৈ যোৱাৰ পিছত কমপ্লিটলি মই কিমান নতুন প্ৰজেক্টছ আৰু এনেকৈ ধ্যান দিম বুলি এটা মই প্লেন এটা আৰু এইবাৰ বহাগো আহি আছে বিহুৰ বাবেও সাজু হ'বা নহয় জানো হয় বিহুৰ বাবে সাজু হ'মেই আৰু বিহুৰ প্ৰিপাৰেশ্যন চলি আছে সেইবিলাকে আৰু সেই হোপ কৰিছোঁ যাতে আৰু চব ভালে হয় চ' শ্ৰুতিৰ ভালদৰে আৰু কেতিয়াবা লৈ আহিম শ্ৰুতিক ইণ্টাৰভিউ আপোনালোকে চাব বিচাৰে কোনটো ৰাউণ্ড চাব বিচাৰে মোক স্পেচিয়েলি জনাব কমেণ্ট কৰি নহয়নে নহয় পিছত আমি আকৌ লৈ আহিম আৰু যদি তেওঁৰ পেৰেণ্টছকো লগত চাব বিচাৰে কমেণ্ট কৰি জনাব তলত জনাবলৈ নাপাহৰিব আৰু 18 তাৰিখলৈ অপেক্ষা কৰক 18 তাৰিখে চাবলৈ নাপাহৰিব গানটো কৈ দিয়া কি নাম গানটোৰ নাম হয় পেপু পেপু আৰু পেপু পেপু সকলোৱে যাতে চাই ভাল পায় আৰু মৰমে দি আঁকোৱালি লৈ তাৰে আশা ৰাখিছোঁ পেপু পেপু অডিঅ'টো খুবেই ভাল পাব আৰু ভিডিঅ'টোত নতুনত্ব আনিব ভিডিঅ'টোতো ট্ৰাই কৰিছোঁ অডিঅ'টোত নতুনত্ব অলৰেডি আছেই ৰিলিজ হ'লে গমেই পাব খুব পাঞ্চি হয় বিহুৰ বতৰত খুব এনজয় কৰিব পাৰিব ষ্টেজৰটো আপোনালোকে চবেই নাচিব পাৰিব মই নাচিছোঁ চাই কিনে ভাল পালে শ্বেয়াৰ কৰিব শ্ৰুতিৰ কষ্ট আমাৰ কষ্ট তেতিয়া সাৰ্থক হ'ব আৰু এইখিনিতে যিহেতু ভিডিঅ'টো এটা মই কৈছোঁ খুব স্পেচিয়েল ভিডিঅ' এটা নতুন কনচেপ্ট মৃতুপৰ্ণতাটো আছেই ক্ৰিয়েটিভিটি আৰু লগতে এজন মানুহ স্পেচিয়েলি মেনশ্যন নকৰা থাকিব নোৱাৰিলোঁ যোন ভিডিঅ' কৰিছে পৰাগ দা তেখেতলৈ এটা স্পেচিয়েল মেনশ্যন থাকিলে আৰু আশা ৰাখিছোঁ সকলোৱে যেন চাই ভাল পায় ভিডিঅ'টো আৰু আজিৰ ভিডিঅ'টো যদি ভাল পালে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু 18 তাৰিখলৈ অপেক্ষা কৰক 18 তাৰিখে পেপি পেপু চাবলৈ নাপাহৰিব আজি ইয়াৰ পৰা আমি বিদায় ল'ম একেলগে বাই বাই